গাইস আমি এতিয়া আহি পালো জয়দৌল আপোনালোকক এফালে দেখিবলৈ পাইছে জয়দৌল কেনেকুৱা আপোনালোকে কমেন্ট কৰি জনাব গাইস তো আপোনালোকক ভালদৰে দেখাবলৈ চেষ্টা কৰিম তো গাইস আপোনালোকক দেখাবলৈ গৈ আছো জয়দৌল এনেকুৱা দেখিবলৈ আপোনালোকে মোৰ পাছফালে দেখিবলৈ পাইছে কেনেকুৱা জয়দৌল তো ওচৰৰ পৰা আপোনালোকক দেখুৱা তো আপোনালোকে ভিডিঅ'টো এৰি গাইস দেখিবলৈ পাইছে আপোনালোকে এইটো হৈছে জয়দৌল ইয়াত মানে ভিতৰত পূজা কিবা কৰে নেকি পূজা পাতল কৰে চাগে ময়ো ইমান ভালকে নাজানো তথাপিও আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো আগফালৰ পৰা আৰু পিছফালৰ পৰা আৰু ইফালে আছে জয়সাগৰ এইটো ডাঙৰ এটা পুখুৰী মানে বহুত ডাঙৰ এৰিয়া এটা পুখুৰী জয়সাগৰ বুলি কয় এইটো নামটো তাৰপিছত আপোনালোকক দেখি আছে Good morning guys, welcome back to my YouTube channel Uthop Vlogs. তো আমি আজি আপোনালোকক দেখাম kareng ঘৰ আমি আজি kareng ঘৰত আছো তো আপোনালোকক ভালদৰে দেখাবলৈ চেষ্টা কৰিম কেনেকুৱা kareng ঘৰ ইফালে পাছফালে আছে মোৰ kareng ঘৰটো বলক তেনেহলে ভিডিঅ'টো আৰম্ভ কৰো So guys আমি ফাইনালি আহি পালো kareng ঘৰটো বনাইছিলে চাওফাসকলৰ দ্বাৰা নিৰ্মাণিত কৰিছিলে তো আমি আহি পালো kareng ঘৰ তো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম সন্মুখতে আছে kareng ঘৰৰ ভিতৰত গৈ কিনে দেখাম আপোনালোকক কেনেকুৱা কি আছে ভিতৰত সো So guys আমি তা ভিতৰত সোমাইছো কেনেকুৱা ইফালে আছে কটকটি ভিতৰত সোমাই যোৱা কেনেকৈ আপোনালোকক দেখিবলৈ পাব এনেকৈ উঠি যায় এনেকৈ अंधेरा हो गया भाई এনেকৈ ভিতৰত গৈ আছো এতিয়া বৰ্তমান ভিতৰ ফালৰ পৰা এনেকুৱা খালি ঠাই মজা স্তম্ভ আছে ইয়াত মাজে মাজে আপোনালোকে দেখিবলৈ পাছে মাজে মাজে কেনেকুৱা স্তম্ভ লিখা আছে এইবোৰ এনেকে ভিতৰত এনেকে মজা ৰজাসকলে চাগে ইয়াতে বহি কেনা মজা চাহ খাই আছিল আৰু আমি তাকে চাব আহিছো এতিয়া আহোম ৰাজত্ব কালত
ৰজাসকলে টেবুল চেবুল পাৰি মজাকৈ খানা খাই আছিলে চাগে তো এতিয়া নাই কাৰণে দেখা নাই এনেই জাষ্ট আইডিয়া এটা কৰি মানে চোৱা গাইজ কেনেকৈ আগৰ দিনত নিৰ্মাণ কৰিছিলে সৰু সৰু ইটা কেনেকুৱা বনাইছিলে সৰু সৰু ইটা বিস্কুটৰ বনাই সৰু সৰু বনাইছিলে বিস্কুট নিচিনা আৰু কি কি মিক্সাৰ কৰি বনাইছে ইয়াতে জানে চ' বন্ধু বান্ধৱীসকল আপোনালোকে দেখিবলৈ পাইছে এনেকুৱা আৰু ওপৰৰ পৰা দেখিবলৈ পোৱা যায় ইয়াত স্কুলৰ পোৱালীকেইটা আহি আছে চবে সকলোৱে ফটো উঠিব আৰু স্কুলৰ পোৱালীকেইটা আহি মানে পূৰা সকলোৱে চাব আহিছে ভিতৰতো দেখালে আপোনালোকে এনেকৈ আছে আৰু চাইডে চাইডে খোলা খিৰিকী আছে খিৰিকীৰ বাহিৰত আৰু এনেকৈ আছে এনেকৈ খিৰিকী আছে বাহিৰত আৰু ওপৰত যাব পৰা সুবিধা নাই নেকি বিচাৰিয়ে পোৱা নাই আৰু ওপৰত একেবাৰে ওপৰত যাবলৈ একেবাৰে ওপৰত যোৱা সুবিধা নাই আৰু চাগে এইফালে দিব্য ভাই আহিব গাইছ আৰু ওপৰত যাব চেষ্টা কৰিছোঁ আমি এতিয়া লাহে লাহেকৈ আৰু ওপৰত যাম ওপৰত থাকক ফাৰ্ষ্ট ফ্ল'ৰ ছেকেণ্ড ফ্ল'ৰত যাম এতিয়া ওপৰত গৈ আছোঁ অ' ভাই ওপৰত এনেকুৱা আপোনালোকে দেখিবলৈ পাইছে পূৰা স্তম্ভ এনেকুৱা আৰু দেখাই লওঁ অলপ ন কেনেকুৱা ইয়াত স্তম্ভ লিখা আছে এনেকুৱা আৰু দেই গাইছ অ' ভাই এনেকুৱা মাজত এনেকুৱা আছে আৰু মাজত এনেকুৱা আৰু ওপৰত এনেকুৱা দেখিবলৈ পাইছে কেনেকুৱা মাজত চাগে ইয়াত কিবা কিবি কৰিছিলে আৰু আহোম ৰাজত্ব কালত কেনেকুৱা কি কথা ময়ো ভালকৈ নাজানো আৰু তাৰপিছত ওপৰ ফালৰ পৰা চাবলৈ গ'লে এনেকুৱা আৰু দেই এইকেইটা স্কুলৰ পোৱালি হয় দেখিবলৈ পাইছে ইয়াত চাবলৈ আহিছে বহুত বিভিন্ন ধৰণৰ স্কুলৰ পোৱালিকেইটাক দেখাবলৈ আনে বেলেগ জেগাৰো মানুহ ধেৰ আহে তো ইহঁতেও চাব আহি আছে আমি এতিয়া ওপৰ মহলাত আছোঁ তো ইয়াত প্ৰৱেশ নিষেধ বুলি কৈছে তো আৰু ওপৰত যাব দিয়া নাই আৰু তো দৃশ্যটো এনেকুৱা আপোনালোকে দেখিবলৈ পাইছে দৃশ্যটো এনেকুৱা হৈছে আৰু দেই চাই কেনেকুৱা পাইছে আপোনালোকে কমেণ্ট কৰি জনাব কি খাৰা গাটা বে উঠোঁতেচোন এনেকুৱা নালাগিলে আমি কয়লাখনিত যাব নিচিনা ন খাৰা গাটা এনেকুৱা নহয় গো খাৰা গাটা চ' গাইজ আপোনালোকক জয়দৌলটো দেখাবলৈ চেষ্টা কৰিলোঁ কেনেকুৱা লাগিছে একবাৰ কমেণ্ট কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু অলপ মৰম কৰিব আৰু তো ইমানতে ভিডিঅ'টো সামৰিছোঁ আশা কৰিছোঁ আপোনালোকক চাই ভাল লাগিলে আৰু এনেকুৱা নতুন ভিডিঅ' দেখাবলৈ চেষ্টা কৰিম তো আপোনালোকে ছাপোৰ্ট কৰিব তো আজিয়ে ভিডিঅ'টো ইমানতে সামৰিছোঁ বাই বাই টাটা গুড নাইট